লাহৰিঘাট ব্লক কংগ্ৰেছৰ স্মাৰক পত্ৰ প্ৰদান। বিগত 25 মাৰ্চৰ পৰা দেশত লকডাউন চলি থকাৰ পৰিপ্ৰেক্ষিতত বহিৰাজ্যত আবদ্ধ হৈ থকা শ্ৰমিক আৰু শিক্ষাৰ্থীসকলক চৰকাৰী খৰচত নিজ ৰাজ্যলৈ ঘূৰাই অনাৰ ব্যৱস্থা ল'বলৈ লাহৰিঘাট ব্লক কংগ্ৰেছ কমিটিয়ে চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছে। অসমৰ যিসকল শ্ৰমিক আৰু ছাত্ৰ ছাত্ৰীসকল বাহিৰত আবদ্ধ হৈ আছে, সেইসকলক চৰকাৰী খৰচত অসম চৰকাৰে অসমলৈ আনক। এম জি এনৰেগাৰ অধীনত 100 দিনৰ পৰিৱৰ্তে 200 দিনৰ কাম নিৰ্ধাৰণ কৰা আৰু শ্ৰমিকসকলক 10,000 টকাকৈ আৰ্থিক অনুদান আগবঢ়োৱাৰ দাবীত লাহৰিঘাট ব্লক কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা লাহৰিঘাট উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়াৰ জৰিয়তে ৰাজ্য চৰকাৰলৈ স্মাৰক পত্ৰ প্ৰদান কৰা হয়। বহুত দুৰ্যোগত ভুগি আছে আৰু তেওঁলোকক এককালীনভাৱে 10,000 টকা চৰকাৰে আদায় দিয়াৰ বাবে আমি চৰকাৰলৈ অনুৰোধ জনাইছোঁ। শ্ৰমিক ইতিমধ্যে অসমলৈ আহিছে, সেইসকলক এম জি এনৰেগাৰ অধীনত 100 দিনৰ কৰ্মদিনৰ বিপৰীতে 200 দিনৰ কৰ্মদিন ধাৰ্য কৰক আৰু এই কাৰ্যসূচী অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ উদ্যোগত আমি লাহৰিঘাট ব্লক কংগ্ৰেছ কমিটিৰ নিৰ্দেশমৰ্মে আমি ইয়াত আমাৰ লাহৰিঘাট খণ্ড উন্নয়ন বিষয়া মহোদয়ৰ জৰিয়তে অসম চৰকাৰলৈ এখন স্মাৰক পত্ৰ পঠাইছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, মৰিগাঁও সংবাদ।